ডেয়াৰ ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টোত মই আক্স কৰ্চিন সম্পৰ্কে আলোচনা কৰিম আক্স কেশ্বিন মই দেখা পাইছোঁ যে আপোনালোকৰ এল পি আৰু ইউ পি দুয়োটা টেটত আছে তো মইখিনি আশ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰিব নিজৰ নিজৰ বন্ধু বান্ধৱৰ লগত আৰু নতুনকৈ আহিছে যদি ক্ৰাইব কৰি ল'ব কিয়নো মই এনেকুৱা ভিডিঅ' পৰীক্ষাৰ আগলৈকে যিমান পাৰোঁ দি থাকিম প্ৰথমতে আমাৰ কি জানিব লাগিব যে একচুৱেলি আক্স কেশ্বিন হয় কি মই যাই ডাইৰেক্ট যদি আক্স কিন আলোচনা কৰোঁ কোনোবাই এজন নতুনকৈ যি এক্স ক'শ্চিন পঢ়িব তাৰ কাৰণে অসুবিধা হ'ব কিয়নো আমি পাইছোঁ ইণ্ট্ৰগেটিভ ইয়াত আছে আক্স কোচিন আমাৰ প্ৰথমতে জানিব লাগিব এই দুটাৰ মাজত পাৰ্থক্যটো কি ইণ্ট্ৰগেটিভ চেণ্টেন্স যিটো হয় ইণ্ট্ৰগেটিভ চেণ্টেঞ্চৰ মই আগতে উদাহৰণ দিম তাৰপিছত আলোচনা কৰিম আৰু তেতিয়াহেহে হ'ব যে একচুৱেলি আক্স কুৱেশ্বিন হয় কি আৰু ইণ্ট্ৰগেটিভ চেণ্টেন্স হয় কি আৰু এই দুটাৰ মাজত ডিফাৰেঞ্চ কি নহ'লে আমাৰ কি হ'ব এই দুটাৰ খেলি মেলি থাকিলে আমাৰ ভুল হোৱাৰ সমস্যা সম্ভাৱনাটো বেছি থাকে তো মই অলৰেডি ইণ্ট্ৰগেটিভ চেণ্টেঞ্চৰ ওপৰত এফাৰ্মেটিভ টু ইণ্ট্ৰগেটিভ কেনেকৈ আনিব লাগে তাৰ ওপৰত অলৰেডি এটা ভিডিঅ' বনাইছোঁ মই ডিছক্ৰিপশ্যন নহ'লে কমেণ্ট ছেকশ্যনত দি দিম লিংকটো দি দিম আপোনালোকে লিংকত গৈ চাব পাৰিব তো মই প্ৰথমতে অকণমান বনাওঁ শ্বৰ্টকৈ ইয়াক যোৱাৰ চেষ্টা কৰিম যে ইণ্টৰগেটিভ কি হয় আৰু আক্সকচিনটো কি হয় ইয়াত আছে আই এম ইটিং ৰাইচ অৰ্থাৎ মই ভাত খাই আছোঁ এইটো হৈছে এটা এফাৰ্মেটিভ চেন্টেন্স এই চেণ্টেঞ্চটোক মই কি কৰিছোঁ এম আই এটিং ৰাইচ মই ভাত খাওঁ নাই এইটো হৈছে ইণ্টৰগেটিভ চেণ্টেঞ্চ ইয়াৰ লাষ্টত কি আছে কুৱেশ্বিন মাৰ্ক আছে আৰু কি হৈছে জাষ্ট এছাৰটিভ চেণ্টেন্স বা এফাৰ্মেটিভ চেণ্টেন্স এটাক এইটো ইন্টৰগেটিভহে কৰা হৈছে এইটো কিন্তু আক্স কুৱেশ্বিন কৰা হোৱা নাই আক্স কুৱেশ্বিনৰ ডিফাৰেন্সটো কি মই আলোচনা কৰিম কিন্তু তাৰ আগতে মই অলপ আলোচনা কৰিব খোজোঁ যে ইয়াতে কি আছে এম আছে আইৰ লগত কি হৈছে এম হৈছে আমি জানো আই হ'লে এম হয় সি হ'লে ইজ হয় দে হ'লে আৰ হয় তো ইয়াত কি হৈছে আইৰ লগত এম আছে যেতিয়া কি হয় ফুলি হয় অৰ্থাৎ এফাৰ্মেটিভ চেণ্টেঞ্চটো হয় সেই চেণ্টেঞ্চটো কি কৰিব লাগে যিটো হেল্পিং ভাৰ্ভ আছে হেল্পিং ভাৰ্ভটো ছাবজেক্টৰ পিছত যায় কিন্তু যেতিয়া এইটো ইণ্টৰগেটিভ কৰা হৈছে হেল্পিং ভাৰ্ভটো ছাবজেক্টৰ কি হৈছে এইটো আই আছে ছাবজেক্ট এই ছাবজেক্টৰ কি হৈছে আগত আছে ইয়াতে মই ইয়াৰ মাজতে এটা কথা ক'ব খোজোঁ যদি কোনোবাই ছাবজেক্ট ভাৰ্ভ অবজেক্ট বুজাত অসুবিধা আছে মই ছাবজেক্ট ভাৰবোৰ অবজেক্টৰ এটা ভিডিঅ' অলৰেডি বনাই থৈছোঁ আপোনালোকে ডিছক্ৰিপশ্যন বক্স নহ'লে মই পাৰিলে আই বটমত এই ছাবজেক্ট ভাৰ অবজেক্ট কেনেকৈ উলিয়াব লগা এটা চেণ্টেঞ্চৰ পৰা আপোনালোকে সেইটো ভিডিঅ'টো চাই ল'ব বহুত আশা কৰক আপোনালোকে যাতে ভাল পাব কিয়নো আমাৰ যেতিয়া আমি ভইচ কৰিম তেতিয়া ছাবজেক্ট ভাৰ অবজেক্ট আমাৰ জনাতো খুবেই জৰুৰী আমি যদি নাজানো ছাবজেক্ট কোনটো ভাৰ কোনটো অবজেক্ট কোনটো তেতিয়া কিন্তু আমি ভইচ কৰিব নোৱাৰিম তেতিয়া আমাৰ বহুত অসুবিধা হ'ব ইয়াত আমি বুজি পালোঁ কি যে আই এম ইটিং ৰাইজ এইটো এটা এফাৰ্মেটিভ চেণ্টেঞ্চ অৰ্থাৎ অসমীয়াত যিটো আমি কওঁ হয় পদক বাক্য আৰু এইটো কি হৈছে এম আই ইটিং ৰাইজ এইটো হৈছে ইণ্টৰগেটিভ অৰ্থাৎ প্ৰশ্ন পদক ইণ্টৰগেটিভত লাষ্টটোত কি হৈছে কুৱেশ মাৰ্ক হৈছে আৰু কি হৈছে যিটো হেল্পিং ভাব আছে আই এছ এছ চাবজেক্ট হেল্পিং ভাৱটো যেতিয়া কি হয় এফাৰ্মেটিভ হয় হয় বোধক হয় তেতিয়া ফুল ষ্টপ হয় আৰু ছাবজেক্টৰ পিছত হেল্পিং ভাৱটো পিছত যায় কিন্তু হেল্পিং ভাৱটো কি হৈছে ইণ্টাৰগেটিভৰ বেলিকা আগত আহিছে এতিয়া এই বাক্যটোকে যদি কি হয় আকচিন কৰিব দিয়া হয় তেতিয়া কি হ'ব ইয়াৰ অৰ্থ কি আই এম ইটিং ৰাইচ মই ভাত খাই আছোঁ ইয়াৰ অৰ্থ কি এম আই ইটিং ৰাইচ মই ভাগ খাই আছোঁনে মানে মই নিজকে প্ৰশ্ন কৰিছোঁ এইটো আক্স কেশ্বিন যদি কয় যে এইটো কোনোবাই কৈছে আক্স কুৱেশ্বিন হোৱা নাই আক্স কোচিন মানে মই এইটো কাম কৰি আছোঁ বা আপোনালোকে এইটো কাম কৰি আছে দেখি আছে আপোনাক যদি কেতিয়াবা মানুহ এটাই সুধিব কেতিয়া কিবা এটা কাম সুধিব কি কৰি আছে ক'ত গৈ আছে তেতিয়া কুৱেশ্বিনটো কি হ'ব সেইটো হৈছে আক্স কোচিন এতিয়া চাওক আই এম ইটিং ৰাইচ ইয়াৰ আক্স কোচিনটো কি হ'ব আপুনি কি কৰি আছে বা তুমি কি কৰি আছা কি হব আই এম ইটিং রাইস এইটা হব কি হোয়াট আর ইউ ডুইং ভাই নাইবা এইটুকু হোয়াট আর ইউ ইটিং অর্থাৎ আমার আকোশা আমার হাতত ক্ষমতা থাকে যদি পরীক্ষা দিয়ে যে ইয়াত পৰীক্ষাত হয়তো দিব পাৰে মানে কি হয় আক্স কুৱেশ্বন যেতিয়া কৰা হয় তেতিয়া ডাব্লিউ ষ্টেপ কুৱেশ্যন ৱৰ্ড আছে আহি যায় ডাব্লিউ ষ্টেভ কুৱেশ্বন দি আমাক কি কৰিব লাগে আক্স কুৱেশ্বন সোধ কৰিব লাগে তো আমাৰ এইখিনি মন আশা কৰা এইখিনি বুজি পাইছে যে এইটো হৈছে ইণ্টৰগেটিভ চেণ্টেঞ্চ ইনটৰগেটিভ চেণ্টেঞ্চ ইণ্টৰগেটিভ চেণ্টেন্সত কি কৰা হয় ইণ্টৰগেটিভ চেণ্টেঞ্চত লাষ্টত এটা প্ৰশ্নবাদক থাকিব আৰু ছাবজেক্ট যিটো থাকিব তাৰ আগত হেল্পিং ভাব আহিব বা আৰু তিনিটা বেলেগ নিয়ম আছে মই ইয়াত কেৱল এটাহে আলোচনা কৰিছোঁ ইণ্ট্ৰ'গেটিভ কৰাৰ চাৰিটা নিয়ম আছে মই সেইকাৰণে হৈছে আপোনালোকে মই ডিছক্ৰিপশ্যন নহ'লে কমেণ্ট ছেকশ্যনত ভিডিঅ'টোৰ লিংক দিম আপোনালোকে তাত গৈ চাব নিশ্চয় ভাল পাব তেতিয়া এইটো বুজাত আৰু সহজ হ'ব এতিয়া মই এইখিনি মুচি দিলোঁ এতিয়া ডাইৰেক্ট সেইটো চাম যে আই এম ইটিং ৰাইচ আছে কি কি কৰি আছে যে মই ভাত খাই আছো তো মানুহে কি কৰিব সুধিব যে আপুনি কি কৰি আছে নহলে আপুনি কি খাই আছে তো ইয়াত কি হৈছে হোৱাট আর ইউ ডুইং হাত আহিছে কি কোশ্চেন ওয়ার্ড মই যিটো কৈছোঁ যে আমি আক্স কোশ্চেন যেতিয়াই কৰিম আমাৰ ডাব্লিউ টাইপ কোশ্চেন ওয়ার্ড আহিবই তো ডাব্লিউ টাইপ কোশ্চেন ওয়ার্ড আহিল হাত তাৰপিছত কি আইছে ইয়াতে মই যেতিয়া দিছিলোঁ এম আই মানে ছাবজেক্টটো ঠিক আছিল ছাবজেক্টটো ঠিকে আছিল কেৱল এমটো আগত আহিছে কিন্তু ইয়াত কি হৈছে ইয়াত আমাৰ চাব লাগিব আইটো কি হৈছে ইউ হৈছে মানে আমি যেতিয়া কওঁ যে কি মই ভাত খাই আছোঁ হয়তো আপোনালোকে মোক কি ক'ব তুমি কি কৰি আছ বা আপুনি কি কৰি আছে যেতিয়া মই ক'ম প্ৰশ্নটো হ'ব লাগিব তুমি বা আপুনি তুমি বা আপুনি ইংৰাজী হৈছে ইউ এতিয়া আমি কি কৰিম যেনেকুৱা আইৰ লগত এম হয় সেইকাৰণে ইণ্টাৰগেটিভৰ বেলিকা কি কৰিছোঁ এমটোক আগত লৈ আহিছোঁ ঠিক সেইদৰে ইউ ইউৰ লগত হয় আৰ আৰ্টৰ সেইকাৰণে কি হৈছে যিহেতু আমি ইয়াতো কুৱেশ্যন মাৰ্ক দিম সেইকাৰণে আৰ্টৰ আগত আহিছে তো আশা কৰি আপোনালোকে এইখিনি বুজি পাইছে যে আক্স কুৱ আৰু ইন্টৰগেটিভৰ মাজত ডিফাৰেঞ্চটো হ'ল আক্স কুৱেশ্বনত আমি কি কৰোঁ আমাক মানে কোনো এটা এন্সাৰ দিয়া আছে আমাৰ কোচ্চনটো কি হ'ব সেইটো হৈছে আক্স কুৱেশ্বিন আৰু ইণ্টৰ ইন্টৰগেটিভৰ বেলিকা কি হৈছে যে এটা বাক্য দিয়া আছে এই বাক্যটোত আমি কি কৰিম জাষ্ট এইটো হে করিম প্রশ্নবোধক বাক্য ইন্টরগ্রেটিভ সেন্টেন্স তো এটি আমি নেক্সট পর্যায় যাব কোশ্চিন ওয়ার্ড কি কি আছে যার দ্বারা আমি কি কর্স কোশ্চিন পড়ো এটা আক্স কোশ্চিনের কি কি ওয়ার্ড আছে হোয়াট হুইচ হু হুম হুচ হোয়েন হোয়াই হাউ হাউ মেনি হাউ মাছ হাউ লং তো এই আটাইকেইটা ওয়ার্ড দি আমি কি করবো আক্স কোশ্চিন করবো এলাকা আমি প্ৰথম যিটো ৱাৰ্ড আছে হোৱাট আৰ ই হোৱাট কেনে হোৱাটৰ দ্বাৰা আমি কেনেকৈ কি কৰিম আক্সিন কৰিম সেইটো দেখাওঁ হোৱাট মানে হোৱাট মানে হৈছে কি আমি যেতিয়া কি কি প্ৰশ্ন কৰোঁ তেতিয়া হয় কি হোৱাট অলপ আগতে পাইছিলোঁ যে হোৱাট আৰ ইউ ডুয়িং হোৱাট আৰ ইউ ইটিং মই কি কৰিম আই নিধি সেইটো বেলেগ ছাবজেক্ট দিম ত' দি দিওঁ ধৰি ল'লোঁ এই বাক্যটো কি আছে দে আৰ প্লেয়িং ক্ৰিকেট সিহঁতে ক্ৰিকেট খেলি আছে তো আমি জানো হোৱাট মানে কি হোৱাট মানে কি এতিয়া আমি এইটো যিমান চেষ্টা কৰিম যে অসমীয়াত যাতে আমি কি কৰিব পাৰোঁ অনুবাদ কৰিব পাৰোঁ হোৱাট মানে কি দে আৰ প্লেয়িং ক্ৰিকেট তোমালোকে কি খেলি আছা উত্তৰ কি হ'ব ক্ৰিকেট আহিম আমি প্ৰশ্ন সুধি যিটো এন্সাৰ পাম সেই ৱৰ্ডটো যাতে আমাৰ আকস্পৰ্চিনত নাখে মই আকৌ এবাৰ ক'ব খোজোঁ যে হোৱাট মানে কি আমি এইটো জানো পালোঁ যে কি দে আৰ প্লেয়িং ক্ৰিকেট অৰ্থাৎ তেওঁলোকে ক্ৰিকেট খেলি আছে এতিয়া প্ৰশ্ন কৰিলোঁ কি তেওঁলোকে কি খেলি আছে ক্ৰিকেট খেলি আছে তো আমাৰ কি খেলি আছে তাত কিন্তু ক্ৰিকেট শব্দটো নাহিল ত' আমাৰ মনত ৰাখিব লাগিব যেতিয়া আমি আকস্পৰ্চিন কৰিম তেতিয়া আৰু ক্ৰিকেট ৱাৰ্ডটো নাহে ত' আমি কি কৰিব লাগিব এইটো পাৰিলে আমি মুচি দিম বাঢাকি ৰাখিম যি কৰ এইটো মনত ৰাখিব লাগিব এইটো আমাৰ কি কৰিব নোৱাৰিব আক্স কছিনত আহিব নোৱাৰিব তেনেহ'লে আমি কি কৰিম প্ৰথমতে কি কৰিম ৱাৰ্ড লৈ আহিলোঁ কিয়নো ডাব্লিউ এছ টাইপ যিবিলাক ৱাৰ্ড আছে ডাব্লিউ এইচ টাইপ ডাব্লিউ এইচ মানে ডাব্লিউ এইচ আগত থাকে এইটো ডাব্লিউ এইচ টাইপ ৱাৰ্ড বুলি কোৱা হয় কোচ্চন ৱাৰ্ড বুলি কোৱা হয় এইবিলাক কি হয় সদায় বাক্যৰ প্ৰথমতে বহে ত' কি আহিল হোৱাট আহিল তাৰপিছত কি কৰিম আমি যিটো ইণ্টাৰগেটিভত পালোঁ বা আগৰ চেণ্টেঞ্চত আমি পালোঁ কি হ'ল যে আই এম ইটিং ৰাইচ হোৱাট আৰ ইউ ডুয়িং হোৱাট আৰ ইউ ছাবজেক্টৰ পিছত কি হৈছে হেল্পিং ভাৱটো আহিছে তো ইয়াত কি হৈছে হোৱাট তাৰপিছত ছাবজেক্টটো কি আহিছে ইয়াত ছাবজেক্টটো আছে দে তো কি হ'ব তোমালোকে কি খেলি আছা সিহঁতে কি কৰি আছে সিহঁতে কি খেলি আছে যেতিয়া তোমালোকে মানে যেতিয়া আমালোকে উত্তৰ দিম উই হ'ব তো এতিয়া ইয়াত কি হ'ব উই নাহিব ইয়াত প্ৰশ্নটো হ'ব সিহঁতে কি খেলি আছে তো হোৱা হোৱাত আহিল কি পালোঁ আমি দে সিহঁত খেলি আছে তেনেহ'লে কি কৰিম দেটো অলপ এৰাই দিম কিয় এৰাই দিম কাৰণ আমি জানো হেল্পিং ভাবটো আহিব তো হেল্পিং ভাব দেৰ লগত কি হ'ব আৰ হ'ব আৰু আৰ ইয়াত আছে মই ইয়াত এৰি দিলোঁ কি কাৰণত কাৰণ কেতিয়াবা দেখা যায় যে ব্লেক এটা ছাবজেক্ট আহি যায় তেতিয়া ইয়াত থকাটো কি হয় ইয়াত নাহে তো সেই কারণে কি করল অল্প এর দিল সাবজেক্ট লিখিল এটা দের কি হয় আর আর তো ইয়াদ নিলিখি আমি জানো এই কোশ্চিন হয় কোশ্চিনের বেলিকা কি হয় হেল্পিং ভার্ব অফ সাবজেক্টর কি হয় আগত আহে তো হোৱাট আর দে প্লে খেলি আছে তো প্রশ্নটা হব কি কৰি কি করে তেতিয়া হব কি ডুইং হোৱাট আর দে ডুইং নাইবা হোৱাট আর দে প্লেয়িং সিঁতে কি খেলি আছে তথাপিও হ'ব এতিয়া আন এটা উদাহৰণ চাম ইয়াত কি আছে মাই ফাদাৰ ইজ এ টিচাৰ মোৰ দেউতাক এজন শিক্ষক ত' কেশটো কি হ'ব আপোনাৰ দেউতাক কি কৰে তো ইয়াৰ প্ৰশ্নটো হ'ব যিহেতু আমি হোৱাৰ দি ষ্টাৰ্ট কৰিম ত' কি হ'ব আমি প্ৰশ্ন কৰোঁ মাই ফাদাৰ ইজ এ টিচাৰ আপোনাৰ দেউতাক কি তো এই টিচাৰটো কিন্তু নাহে এই টিচাৰটো নাহে যেনেকৈ আমি ক্ৰিকেটৰ আমি মনত রাখি কি চেষ্টা কৰিছিলোঁ যাতে যদিও নাহে ঠিক সেইদরে আমার মনত লাগিব সাবজেক্ট যাতে কি হয় যে আক্স কোশ্চিন করিম এই কোশ্চিন যাতে এই টিচার ওয়ার্ড কেন নাহে কিছু বাক্য আছে আমি সহজতে পাম তো সেই ক্ষেত্রে ইয়াত ই আছো সেইবিল পিছতো মই যেতিয়া সুর বেলিকা আমি ডাইরেক্ট ডাইরেক্ট বহুৱাই দিও তো ঠিক সেইদরে কিছু কি করে সেটেসটা ডাইরেক্ট বহুয়াই দিবলৈ চেষ্টা করে তো বহুৱাই দিবলে চেষ্টা করতে আমার মনত লাগিব যাতে এইটো নাহে যেনেকুৱা আমি ইয়াত কৰিলোঁ হোৱাট আৰ দে ডুয়িং এইটো ডেটৰ আগত আহিছে আগত আহিছে ডে'টৰ পিছত গৈছে ঠিক সেইদৰে আমাৰ এইটো মনত ৰাখিব তেনেহ'লে কি হ'ব হোৱাট ইয়াত চাওক মাই ফাদাৰ মাই মানে কি মোৰ এতিয়া মোৰ মই কেতিয়া ক'ম যেতিয়া মোক কোনোবাই সুধিব বা তোমাৰ তেতিয়া মই উত্তৰতহে ক'ম মোৰ তো তোমার মানে ইংরেজ হবো ইয়োর তেনে হলে কি হবো হোয়াট ইয়োর ফাদার তো মই অলপ গ্যাপ লেখিম ইয়োর ফাদার পিছত কি করিম ইয়োর ফাদার ইয়ার কি হয় ইজ হয় ইয়োর ফাদার কি হয় ইজ হয় সেই কারণে কি করি যেহেতু আমার কোশ্চেন হবো তেনে হলে ইজ তো আগত আহিব হোয়াট ইজ ইয়োর ফাদার পিছত কি থাকিল ফাদার লগে গল ইজ লগে গল থাকিল কি টিচার ত' মনত ৰাখিব লাগিব যে টিচাৰ শব্দটো আৰু কি নাহে এতিয়া চাওঁ দেলহি ইজ দ্য কেপিটেল অফ ইণ্ডিয়া এইটো আপোনালোকৰ কাৰণে এইটো হোমৱৰ্ক নহয় একচুৱেলি আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যে ইয়াৰ উত্তৰটো কি হ'ব এতিয়া আমি নেক্সট পৰ্যন্ত যাম নেক্সট আলোচনা কৰিম সুৰ দ্বাৰা আমি কেনেকৈ আক্স কুৱ কৰিব পাৰোঁ চাওঁ সুৰ বেলিকা এটা উদাহৰণ ল'লোঁ মিষ্টাৰ বৰুৱা ইজ আৱাৰ প্ৰিন্সিপাল মিষ্টাৰ বৰুৱাই আমাৰ কি হয় প্ৰিন্সিপাল হয় তেতিয়াহ'লে আমি কি ক'লোঁ যে আক্স কুৱেশ্যনত আমি যিমানখিনি পাৰোঁ সোমোৱাৰ চেষ্টা কৰিম অৰ্থটো মিষ্টাৰ বৰুৱা আমাৰ প্ৰিন্সিপাল হয় প্ৰশ্নটো কি হ'ব আমাৰ প্ৰিন্সিপাল কোন হয় নেকি নহয় আমাৰ প্ৰশ্নত বেলিকৈ হ'ব আপোনালোকৰ বা তোমাৰ প্ৰিন্সিপাল কোন আমাৰতো হ'ব তোমাৰ কোনোবাই আমাক সোধে তোমাৰ কি তোমাৰ কি হয় তেতিয়া আমি কওঁ আমাৰ এইটো হয় ত' প্ৰশ্নত কি হ'ব ইয়াত আছে আৱাৰ এইটো হ'ব ইয়ৰ তেনেহ'লে কি ক'ব মোক সু লিখিলোঁ তোমালোকৰ প্ৰিঞ্চিপাল কোন তোমালোকৰ প্ৰিঞ্চিপাল কোন উত্তৰটো কি আহে মিষ্টাৰ বৰুৱা তো মিষ্টাৰ বৰুৱা কি হ'ব নোহোৱা হ'ব আৰু আমাৰ এটা কথা মনত ৰাখিব লাগিব সুটো যেতিয়া আহে তেতিয়া মনত ৰাখিব ছাবজেক্টটো নোহোৱা হয় আৰু ছাবজেক্টটো কি হয় প্ৰথমতে থাকি যায় তো প্ৰথমৰখিনি আমি ছাবজেক্টখিনি বাদ দিম মিষ্টাৰ বৰুৱা ইজ আৱাৰ প্ৰিন্সিপাল হু ইজ য়'ৰ প্ৰিন্সিপাল আৱাৰটো কি হয় য়'ৰ প্ৰিন্সিপাল লাষ্টত কুৱেশ্যন মাৰ্ক শচীন শচীন টেণ্ডুলকাৰ স্কট এ চেঞ্চৰী কি কৰিছিল এটা চেঞ্চুৰী কৰিছিল কি হ'ব কোনে চেঞ্চুৰী কৰিছিল আমাৰ কি উত্তৰত কি হ'ব শচীন তো শচীন আমাৰ কি কৰিব লাগিব বাদ দিব লাগিব আৰু মই অলপ আগতে ক'লোঁ সুৰ বেলিকে কি হয় ছাবজেক্টটো বাদ যায় তো ইয়াক মই কি দিলোঁ সু বাকী কিন্তু এডজেক্টিভ নাই যে আওয়ার টু ইউর হব আই হলে ইউ হব এই এডজেক্টিভ নাই তো ইয়াত আৰু এডজেক্টিভ নাই তিন হলে বাকি কিনে যেমন যে আছে আমি তিন দি দিম হু স্কোর এ সেঞ্চুরি বন্ধুসকল মই আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিব খোজোঁ কিয়নো বাকীবিলাক মই যদি লিখোঁ বহুত ডাঙৰ হৈ যাব ভিডিঅ'টো আৰু মই সিমান ডাঙৰ কৰিব নোখোজোঁ আপোনালোকে ক'ব যে মই এই ভিডিঅ'টোৰ ছেকেণ্ড পাৰ্ট লাগে নেকি যদি ছেকেণ্ড পাৰ্ট লাগে মই নিশ্চয় ছেকেণ্ড পাৰ্টৰ ওপৰতো ভিডিঅ' বনাম বনাম আৰু আজিৰ ভিডিঅ'টো কেনে লাগিল মোক কমেণ্ট কৰি জনাব যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব আৰু নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক্স ফৰ ৱাচিং